নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ' লৈ ফ্ৰেণ্ডছ আজি মই বনালোঁ হালধি চাবোন ঘৰতে আৰু হালধিৰ কিমান গুণ সেয়া কৈ শেষ কৰিব নোৱাৰি স্কিনৰ কাৰণে হালধি কিমান ভাল পেটৰ কাৰণেও ভাল কিন্তু স্কিনত ডাইৰেক্ট হালধিটো কিছুমানে লগাবলৈ টান পায় সেয়েহে চাবোন হিচাপে এনেদৰে চাবোনত দি বনাই লগালে কিমান ভাল ফল পায় সেয়া আপোনালোকক দেখুৱাম আৰু মোৰ ছোৱালীৰ হৈছিলে স্কিন প্ৰব্লেম গতিকে তাইক মই বনাই দিলোঁ তেন্তে বেছি কথা নকয় বোলক ভিডিঅ'টোৰ মাজলৈ হালধি চাবোন বনাবৰ কাৰণে এয়া কেঁচা হালধি মই চাৰিটুকুৰ কেঁচা হালধি ভালদৰে ধুই পখালি বাকলি গুচাই কাটি লৈছোঁ আৰু এইখিনি মই ভালদৰে এতিয়া পিচি ল'ম আৰু এয়া লৈছোঁ মই চব বেচ মোৰ আধা কেজি ওজনৰ চব বেচ টুকুৰা এটা লৈছোঁ যিকোনো অনলাইন শ্বপিঙত আপোনালোকে পাই যাব এমাজন ফ্লিপকাৰ্ট বা মেছ' যিকোনোতে পাব মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ তো মই বেছি ডাঙৰকৈ চাবোন দুপিচ নবনাওঁ পাতলকৈ বনাম মাত্ৰ দুপিচ বনাম মই চাবোন সৰু সৰুকৈ বনাম ঘৰত বনোৱা চাবোন বেছি ডাঙৰ কৰিব নালাগে কিয় নালাগে সেইটো মই আপোনালোকক পাছত ক'ম বাৰু কিন্তু মই এতিয়া চাবোনখিনি সৰু সৰু টুকুৰা কৰি লৈছোঁ যাতে আমাৰ গলাবলৈ সুবিধা হয় ডাঙৰ ডাঙৰ টুকুৰা হৈ থাকিলে গলাওঁতে অকণমান দেৰি লাগিব গতিকে সৰু সৰুকৈ এনেদৰে টুকুৰা কৰি ল'ব চব বেচখিনি এয়া আৰু কাটিবলৈ খুব সহজ মই এয়া চচপেনটো গেছৰ চোলাৰ ওপৰত দি দিছোঁ এতিয়া মই তাত দি দিম এইখিনি সৰু সৰুকৈ কাটি লোৱা চব বেচখিনি আপোনালোকে ডাবল বইল প্ৰচেছটো কৰিব পাৰে মই ডাবল বইল নকৰোঁ এনেকৈ কৰিলেও হ'ব একো ক্ষতি নকৰে তো মই তো এনেকৈ মই এতিয়া গোটেইখিনি চব্বিজ গলাই লওঁ চাই থাকিব ভিডিঅ'টো আগলৈকে আৰু এয়া চব্বেজখিনি মোৰ গলি আহিছে দেখিছে মই জুইটো একেবাৰে কমাই থৈ দিছোঁ আৰু এইখিনি লৈছোঁ মই হালধি পিচি পিচি লৈছোঁ মানে একেবাৰে মিহি কৰা নাই আপোনালোকে মিহি নকৰিব অকণমান টুকুৰা টুকুৰকৈ ৰাখিব আৰু এচামুচ লৈছোঁ পাউদাৰ গাখীৰ পাউদাৰ গাখীৰ কি কিয় কাৰণে লৈছোঁ আমি যদি অকল হালধিৰে চাবোনখিনি বনাওঁ তেতিয়াহ'লে স্কিনত এনেদৰে এয়া মই হালধিখিনি পিছোঁতে হাতত দেখিছেনে কেনেকৈ লাগিছে হালধিখিনি খুব ৰং হয় যিহেতু ঘৰৰ হালধি গতিকে হালধীয়া নহ'বৰ কাৰণে মই এনেদৰে পাউদাৰ গাখীৰ এচামুচ লৈছোঁ আপোনালোকে লিকুইড গাখীৰ একেবাৰে নল'ব পাউদাৰ গাখীৰ ল'ব তেতিয়া স্কিনত আৰু লাগি নধৰে আৰু হালধিখিনি অকণমান যেতিয়া হেৰি কৰি ৰাখিব টুকুৰা টুকুৰকৈ ৰাখিব তেতিয়া গা ধুবৰ সময়ত চাবোন পিচ যেতিয়া গাত ধুইব ইমান ভাল লাগে কিবা গাৰ সঁজতিয়ে পলাই যায় আপোনালোকে মই যদি মিছা কৈছোঁ আপোনালোকে প্ৰমাণ কৰি চাব এনেকৈ বনাব বেছি মিহি নকৰিব তেতিয়া গম পাব ময়ো কিন্তু মিহি কৰা নাই খুব ভাল লাগে চাবোন পিচ এনেকৈ টুকুৰা টুকুৰ অকণ হৈ থাকিলে আৰু এয়া মোৰ এতিয়া দুচামুচ হ'ব যিহেতু দুপিচ চাবোন বনাম মই দুচামুচ কেঁচা হালধি লৈ লৈছোঁ আৰু কেঁচা গাখীৰ একেবাৰে আপোনালোকে নল'ব পাউদাৰ গাখীৰ ল'ব পাউদাৰ গাখীৰ আমাৰ স্কিনৰ কাৰণে খুবেই ভাল হালধিৰ লগত মিক্স কৰি যদি এনেও আমি লগাওঁ কেঁচা গাখীৰ আৰু হালধীয়া চামুচ যদি আমি মুখত লগাওঁ দাগ মুখৰ দাগ যদি আছে গুচি যাব আৰু স্কিনত এটা গ্ল' আহিব গতিকে মই এনেদৰে হালধিখিনি দিয়াৰ পাছত গেছটো অফ কৰি দিছোঁ অফ কৰি দি এনেদৰে লাৰি দি আছোঁ আৰু তাৰপাছত দি মই ভিটামিন ই কেপচুল দুটা প্ৰথমতে এটা লৈছোঁ আৰু ভিটামিন ই কেপচুলটো ভালদৰে কেঁচি এখনেৰে আগটো কাটি লৈ তাৰ ভিতৰত থকা অইলখিনি দিম আৰু ভিটামিন ই কেপচুলে আমাৰ চাবোন পিচ প্ৰিজাৰ্ভ কৰি ৰখাত সহায় কৰিব মানে যিহেতু বেছি দিনলৈ ভালে থকাত আমি যিহেতু ইয়াতে কম কোনো ধৰণৰ কেমিকেল ইউজ কৰা নাই ডাঙৰ ডাঙৰ কোম্পানীবোৰে কি কৰে কেমিকেল দিয়ে চাবোন পিচ ভালে থাকিবৰ কাৰণে বেয়া নহ'বৰ কাৰণে বাথৰুমত নিয়াৰ পাছত সেয়েহে এই ভিটামিন ই কেপচুলকেইটাই অকণমান হ'লে প্ৰিজাৰ্ভ কৰাত সহায় কৰিব আৰু ভিটামিন ই কেপচুলৰ অইলটোতো স্কিনৰ কাৰণে খুবেই ভাল আৰু ই প্ৰিজাৰ্ভেটিভৰো কাম কৰে আৰু এনেদৰে অইলখিনি দিয়া হোৱাৰ পাছত মই অকণমান লাৰি দিছোঁ মই চাবোনখিনি বনাবৰ কাৰণে এয়া বাতি দুটা লৈছোঁ এইটো হৈছে বাচন মজা চাবোনৰ বাতি ততে তেল সানি লৈছোঁ মই ইয়াতে আৰু এইটো আছিলে মোৰ বিস্কুটৰ লগত ফ্ৰী পোৱা এইখিনি মই এতিয়া ইয়াতে মই পাতল পাতলকৈ বনাম চাবোনখিনি ডাঠ নবনাওঁ মাত্ৰ দুপিচ চাবোন বনাম কিয় বনাম আপোনালোকক কৈ আছোঁ মই এই চাবোনটো বেছি ডাঠ কৰিব নালাগে মানে ডাঙৰ কৰিব নালাগে খুব পাতল কৰিব লাগে ভালকৈ মই মুচি দি লওঁ আৰু এই চাবোনবিধ কিয় পাতল কৰিব লাগে মই আপোনালোকক কৈছোঁ যিহেতু আমি ইয়াত কেঁচা সামগ্ৰী ব্যৱহাৰ কৰিছোঁ মানে হালধি ব্যৱহাৰ কৰিছোঁ আৰু যিহেতু কোনো ধৰণৰ কেমিকেল ব্যৱহাৰ কৰা নাই সেয়েহে চাবোনকৈ পিছ বেয়া হৈ যাব পাৰে ডাঙৰ ডাঙৰ কোম্পেনীবোৰত কি কৰে কেমিকেল দিয়ে সেইবাবে চাবোনবোৰ বেয়া নহয় আমি যিহেতু কেমিকেল ফ্ৰী চাবোন বনাইছোঁ পাৰিলে এদিন দুদিন বা তিনিদিনত শেষ কৰি দিব লাগে আৰু এদিন দেখিছে চাবোনখিনি মোৰ যিহেতু ঠাণ্ডাৰ দিন মাত্ৰ দুঘণ্টাতে কি ধুনীয়াকৈ গোট মাৰি গৈছে আৰু দুঘণ্টামানত হৈ যাব ঠাণ্ডা দিনত ফ্ৰিজতটো একেবাৰে থ'ব নালাগে ফ্ৰিজত থোৱা চাবোন মই এনেও বেয়া পাওঁ উলিয়াই নিয়াৰ পাছত জানো গলি নাযাব কেনেকৈ গাত ঘঁহিব এয়া মই চামুচ এখন লৈছোঁ দেখিছেনে অকণমান ছাইডটো এনেদৰে দি দিছোঁ ঘূৰাই যদি মই চিলিকন মল্ডত কৰিলোঁ হয় চামুচখনেৰে এনেদৰে দিব নালাগিলে হয় ধুনীয়াকৈ আহিলে হয় হুলকি কিন্তু মোৰ যিহেতু চিলিকন মল্ড নাই সেয়েহে মই এনেদৰে প্লাষ্টিকৰ বাতিতে বনালোঁ আৰু ইমান ধুনীয়া হৈছে চাবোন পিচ দেখিছে তো মই এনেদৰে এইটো বাতিৰ পৰা উলিয়াই ল'লোঁ আৰু ইমানেই ভাল ফল পাব এই হালধিৰ চাবোনবিধৰ যেতিয়া মই এইটো ফলা নাছিলোঁ তেতিয়া গম চাবোনটো বনালোঁ কিন্তু ফেন উঠে নে নাই সেইটোৱে এতিয়া পৰীক্ষা কৰি চাব লাগিব তো এয়া ছোৱালীয়ে চাবোন লৈছে হাতত আৰু লৈ তাই এতিয়া চাবোন পিছ খহি দিব হাত দুখনত এয়া দেখিছে আৰু এয়া কি ধুনীয়াকৈ অকণমান পানীৰে ঘঁহি দিয়াৰ পাছতে কি ধুনীয়াকৈ ফেন উঠিছে দেখিছেনে এয়া আৰু তাৰ হাতত এলাৰ্জি হৈছিলে এইবোৰ সেইকাৰণে মই এই চাবোনটো বনাইছোঁ এই দাগবোৰ তেতিয়া যাব এনেই হালধি ঘঁহিব তাই মন নকৰে এনেকৈ যদি চাবোন বনাই দিওঁ তেতিয়া তাই খহিব আৰু আজি প্ৰথম চাবোন পিচ তাই একেবাৰে দৌৰি আহিছে গা ধুবলৈ ঘঁহিবলৈ আৰু এয়া তাই এতিয়া পূৰা খহি লৈছে আৰু যিহেতু মই গাখীৰ দিছোঁ পাউদাৰ গাখীৰ এচামুচ এইটো কাৰণেই দিছিলোঁ যাতে হালধীয়া হৈ নাথাকে স্কিনত দেখিছে এনেই যদি আমি খালি হালধি লগাওঁ তেতিয়া কি হয় হালধীয়া হৈ থাকে অকল হালধি লগালে আৰু এনেদৰে যদি গাখীৰ অকণমান মিক্স কৰি দিয়ে নুঠে তেন্তে কেনেকুৱা পালে ভিডিঅ'টো আজি জনাবলৈ একেবাৰে নাপাহৰিব যদিহে ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বা বাই